তোমালোকে প্ৰথমে এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'বা। ডাউনলোড কৰাৰ পিছত তোমালোকে এপটো ওপেন কৰিবা। ওপেন কৰাৰ পিছত এনেকুৱা ধৰণৰ আহিব, তোমালোকে ইয়াতে দেখিবলৈ পাৰিছে অসমীয়া, বাংলা, বড়ো, ইংলিছ। তোমালোকে অসমীয়াটো সিলেক্ট কৰিবা। তোমালোকৰ যেটো ল্যাঙ্গুৱেজ হয় এটো সিলেক্ট কৰিবা। সাইন ইন ইউজিং ৰেজিষ্ট্ৰেচন নাম্বাৰ তোমালোকে ইয়াত ক্লিক কৰি দিবা। ইয়াত ক্লিক কৰাৰ পিছত তোমালোকৰ ওপৰত আহিছে এন্টাৰ ইয়োৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ, এন্টাৰ ইয়োৰ বাৰ্থ ডেট। তোমালোকে কি কৰিবা, তোমালোকৰ এডমিটৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ যেটো আছে বহাই দি, ডেট অফ বাৰ্থ বহাই দি সাইন ইনত ক্লিক কৰি দিবা। সাইন ইনত ক্লিক কৰাৰ পিছত তোমালোকৰ এনেকুৱা ধৰণৰ আহি যাব। তোমালোকে কি কৰিব লাগিব, এতিয়া 1 ৰ পৰা তোমালোকে 30 লৈকে যেটো লেভেল আছে এটো অতি শীঘ্ৰে কমপ্লিট কৰিব লাগিব। সো মোৰ স্কোৰ কিমান আছে মই বনাইছো। মই লেভেল 1 লেভেল 2 এইবিলাক কমপ্লিট কৰিছো। মই তোমালোকৰ সলিউশনৰ ভিডিও দি দিম।